जी खूब आनंदित कारण आज प्रथम बार एने वर्कशप जो आम सको ई एम एम सी एल ए किसान एम एल ए उपस्थित आसे और इतना अतिको गुरुत्वपूर्ण एक विषय जी निकी शिशु सुरक्षा जो चाइल्ड प्रोटेक्शन इार ऊपर आलोचना बहुत आगरपर यूनिसेफर तरफरपा सेंटर फॉर डेवलपमेंट एंड पीस स्टडीज तरफरपा तहत किसान कम कर आज कम आगते आम कोकराझारत आम सांबादिक लांबादिक शिशुर विभिन्न समस्या कि निज़त मानने रिपोर्ट कर इार ऊपर वर्कशप और आज लॉ मेकर आम जी आसे जीखिनि आईन बनाय आईन तो तहतसले इम्प्लीमेंट कर आलोचना हल और खूब सुंदर आलोचना इतना आमार बीटीआर पांच डिस्ट्रिक्टर जी माने ड्रॉप आउट डेटा हितु दिया हुई आरो विभिन्न इश्यूज बिलाक चाइल्डक लै पेलाय जिबिलाक इश्यूज बिलाक चलि थाके सेई इश्यू बिलाक इयात माने आज देखुवा हुई आरो इयार उपरत एटा इंटरेक्टिव सेशन एटा होई गल खूब सुंदर इंटरेक्टिव सेशन बहुत प्रोग्राम आमार लेजिस्लेटर सकले बा आमार मेम्बर सकले जाना नासिले आज तेखेत सकले भालकै जानिले बहुत खिनि भाल भाल प्रोग्राम बिलाक चलि आसे इबिलाक 100% इम्प्लीमेंट करार कारणे आमि किसुमान संकल्पबद्ध आज होइछु आरो विशेषभावे आज बिटियार अंचलखन आपनालोक सकलै जानो এই অঞ্চলত বহুত দিন ধৰি সংগ্ৰাম হৈছিলে ভাইলেন্স হৈছিলে ডিসপ্লেস হৈছিলে এই গুটি কথাখিনি চাই পলাই আজিৰ সময়ত আমি কিছুমান কমিটমেন্ট আৰু কিছুমান কাম কৰিবলৈ সময় আহিছে এই কাৰণে আজিৰ সভাৰ জৰিয়তে আজিৰ ওয়ার্কশপ জৰিয়তে আমি কিছুমান ঘোষণা কৰিছো প্ৰথম ঘোষণা হৈছে বাই 2025 2025 চনৰ ভিতৰত বডলেণ্ডটো মানে আমাৰ সকলো দিশৰ পৰা আমি এটা কথা ঘোষণা কৰিছো যে চাইল্ড লেবাৰ ফ্রি হ'ব লাগিব প্রথম কথা হল চাইল্ড লেবাৰ ফ্রি চাইল্ড লেবাৰ এতিয়া দেশত দেখিবলৈ পায় বহুত জায়গাত আৰু শিশু এজনে যেতিয়া লেবাৰ কৰিব লগা হয় শিশু এজনে যেতিয়া তেনেকুৱা লেভেলত পৰিশ্ৰম কৰিব লগা হয় তাৰ যেটো ফিউচাৰ এটো মানে সদায় এটা ডার্ক হয় বা ফিউচাৰৰ প্ৰতি আনসার্টেনিটি এটা আহি যায় গতিকে হিটো এটা সিদ্ধান্ত আজি লোৱা হৈছে আৰু ইয়াৰ লগতে এটা সিদ্ধান্ত আমি লৈছো যে বিটিআরখন তিনি বছৰ অহা তিনি বছৰৰ ভিতৰত আমাৰ এই বডলেণ্ড চৰকাৰ ইউনিচেফ আৰু চেণ্টাৰ ফৰ ডেভেলপমেণ্ট এণ্ড পিচ ষ্টাডিজ লগ লাগি আমি চিলড্ৰেন ফ্ৰেণ্ডলি বা চাইল্ড ফ্ৰেণ্ডলি কৰাৰ কাৰণে ছচাইটিৰ লগত পেৰেণ্টছৰ লগত আমাৰ ইনষ্টিটিউচনৰ লগত আমি একেলগে কাম কৰিম যাতে সকলো চিলড্ৰেনছৰ নীড আৰু চিলড্ৰেনছৰ ৰাইটৰ ওপৰত এৱাৰনেছ কৰিব পৰা যায় চেনচিটাইজ কৰিব পৰা যায় আৰু এইখিনি কাম কৰাৰ কাৰণে আমি আমাৰ সকলো এম চি এল এ সকলত প্ৰত্যেকটো সমষ্টিত ৫ লাখ ৫ লাখ টকা খৰচ কৰিবলৈ বা ধৰিবলৈ আমি আজি ঠিক কৰা হৈছে যে অহা বাজেটত আমি ৫ লাখ কৰি ৪০টা সমষ্টিত নিৰ্ধাৰণ কৰিম যাতে চিলড্ৰেনছৰ কাৰণে কাম কৰিব পাৰে আৰু এই চাইল্ড ফ্ৰেণ্ডলি বিটিআৰ যিটো মিছন হ'ব এইটো অহা ১ জানুৱাৰীত লঞ্চ কৰাৰ কাৰণে আমি সিদ্ধান্ত কৰা হৈছে ট্ৰাফিকিং ড্ৰাগছ এইবিলাক ইস্যুবিলাক কেতিয়াবা কম কেতিয়াবা বেছি হৈ থাকে কিন্তু আমি বিচাৰিছোঁ সেইটো মানে সম্পূৰ্ণভাৱে সেইটো বন্ধ হ'ব লাগে আৰু এইটো সমাধান হ'ব লাগে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও ড্ৰাগছৰ এগেইনষ্টত তেখেতে বহুতখিনি ষ্ট্ৰং এটা একশ্যন লোৱা কাম আৰম্ভ কৰিছে আৰু সেইটো বহুতখিনি সফল হৈছে গতিকে আমাৰ এৰিয়াবিলাক ভালনাৰেবিলিটি যিটো আছে এটা হ'ল বাক্সা জিলা বৰপেটা ফালৰ পৰা অহা এটা অঞ্চল আছে আমাৰ এটা ওদালগুৰিত এটা অঞ্চল আছে যিটো নেকি ভূটান আৰু অৰুণাচল বৰ্ডাৰৰ সেই এৰিয়াৰ পৰা অলপ মানে গাঞ্জাবিলাক এইবিলাক ফ্লো হৈ এই এনেকুৱা কিছুমান এৰিয়াবিলাক আছে আৰু এতিয়া আমাৰ গাঁৱে ভূঞে কিছুমান চক্ৰই ড্ৰাগছ ছাপ্লাই কৰা এইবিলাক সময়ে সময়ে দেখিবলৈ পাওঁ কিন্তু আমি চৰকাৰ পক্ষ ইয়াৰ ওপৰত বহুত সজাগ আমাৰ অঞ্চলবিলাকতো যেতিয়া এনেকুৱা কেছবিলাক হ'ব এইটো সম্পূৰ্ণভাৱে আমি ইয়াৰ ওপৰত একশ্যন লোৱাৰ কাৰণে ৰেডি হৈ থাকোঁ আমাৰ পুলিচো ইয়াৰ ওপৰত বহুত এক্টিভ হয় আৰু ইয়াৰ লগতে যিসকলে অলৰেডি ভিক্টিম হ'ল সেইসকলক ৰিহেবিলেট কৰাৰ কাৰণে সেইসকলক ৰিকনচিল কৰাৰ কাৰণে তেখেতসকলক হিলিং কৰাৰ কাৰণে পুনৰ মেইন ষ্ট্ৰীম কৰাৰ কাৰণেও কিছুমান প্ৰক্ৰিয়া আমি হাতত ইতিমধ্যে লৈছোঁ যিবিলাক ভিক্টিম সেইসকলক আমি ৰিহেবিলেট কৰিব লাগিব তেখেতসকলক মেইন ষ্ট্ৰীমত আনিব লাগিব চ' এতিয়া সেইসকলক ৰিহেবিলেট কৰাৰ কাৰণে ৰিহেব চেণ্টাৰ আমাৰ বহুত কম আছিলে এতিয়া ছ'চিয়েল ৱেলফেয়াৰৰ পৰাও কিছুমান চেণ্টাৰ ডেভেলপ কৰা হৈছে আৰু
খুব সিরিয়াসলি লৈছোঁ যে অহা জানুৱাৰীৰ পৰা য'ত য'ত তেনেকুৱা চেণ্টাৰ প্ৰয়োজন হয় আমি চেণ্টাৰ ডেভেলপ কৰিম, য'ত য'ত তেনেকুৱা কাউন্সিলিঙৰ দৰকাৰ হয় আমি কাউন্সিলিং কৰিম, আৰু পূৰা এটা মিছন মোড প্ৰগ্ৰাম লৈ পেলাই চাইল্ডৰ এনি ইছ্যু এইটো ছল্ভ কৰাৰ কাৰণে আমাৰ চৰকাৰখনে খুব কমিটেডলি আমি কাম কৰিব বিচাৰিছোঁ। চাওক, অকল তামোলপুৰ নহয়, আমাৰ কোকৰাঝাৰৰ পৰা যদি অনলি বিটিআৰৰ কথা পাতোঁ, কোকৰাঝাৰৰ পৰা ভৈৰৱকুণ্ডলৈকে যিটো উত্তৰ অঞ্চল, তাত ফৰেষ্টত মানুহ থাকে, তাত ফৰেষ্ট এৰিয়াত বহুত বেছি পপুলেশ্যন আছে, ভূটান বৰ্ডাৰত থাকে, এই অঞ্চলবিলাকত কি হৈছে, মানুহবিলাকে খুব বহুতে পাৰ্মানেণ্টলি থাকিম বুলি নোযোৱা মানুহ আছিলে, কিছুমানে অলপ আমাৰ তাত মানে অলপ মাইগ্ৰেণ্ট টাইপৰ মানুহবিলাকে আগতে আছিলে, পিছত ছেটেল হৈ গ'ল। ছেটেল হৈ গ'লে কি হ'ল, এতিয়া সেই অঞ্চলবিলাকত ইনফ্ৰাষ্ট্ৰাকচাৰ যেতিয়ালৈকে ডেভেলপ হ'ব লাগে হোৱা নাই, ৰাস্তা ঘাট, সেই অঞ্চলবিলাকত খেতি বাতি নকৰিলে বহুতখিনি ইনকাম কৰাৰ কোনো চ'ৰ্চ নাই, সেইকাৰণে প্ৰায় গৰীব মানুহবিলাক তাত আছে। কিন্তু সেই অঞ্চলবিলাক ডেভেলপ কৰিব নোৱাৰা এনেকুৱা কথা নাই, ডেভেলপ কৰিব পাৰে। সেইকাৰণে যোৱা বছৰ শ্বিলং জিলাৰ পৰা প্ৰায় 52জন শিশু ছিকিমলৈ ট্ৰাফিক হৈছিলে, আৰু সেইখিনিক ৰেস্কিউ কৰি অনা হ'ল, তেখেতসকলৰ পৰিয়ালক আকৌ গোটাই দিয়া হ'ল। অসম পুলিচ ইয়াত খুব এক্টিভ ৰোল ল'লে, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুব এক্টিভ ৰোল লৈছে। সেইকাৰণে সেই এৰিয়াবিলাকত আমি এতিয়া ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট আৰু হেল্থ, যে একদম মানে লাষ্ট মেনলৈকে যাতে হেল্থ ছাৰ্ভিচটো গৈ পায়, এইবিলাক কাম আমি আৰম্ভ কৰিছোঁ। সেইকাৰণে এতিয়া হান্স ফাউণ্ডেশ্যনৰ লগত আমাৰ MMU যিটো মোবাইল মেডিকেল ইউনিট চলি আছে, প্ৰায় 20টা বাছ গাড়ী, সৰু গাড়ী সেই অঞ্চলবিলাকত যাই ট্ৰিটমেণ্টবিলাক আৰম্ভ কৰিছে। আমাৰ তাত যিবিলাক হেল্থ চেণ্টাৰ আছে এইবিলাক ৰিন'ভেশ্যন কৰা আমি আৰম্ভ কৰিছোঁ। আৰু ইয়াৰ লগতে এডুকেশ্যনতো আমি সেই অঞ্চলত য'ত বহুত নদী আছে, বাৰিষা নদী পাৰ হৈ স্কুলত যাব নোৱাৰে, সেই অঞ্চলবিলাক আইডেণ্টিফাই কৰি আছোঁ যাতে সেইটো কৰিব পৰা যায়। আৰু লাইভলিহুড ছাপৰ্ট কৰাৰ কাৰণে কিছুমান ব্যৱস্থা কৰা হৈছে। লাইভলিহুডত আমাৰ ছেৰিকালচাৰ মিছন আছে, বডোফা লাইভলিহুড মিছন আছে, য'ত ছাগলী পালন কৰিব পাৰে, ডেইৰী কৰিব পাৰে, হৰ্টিকালচাৰ কৰিব পাৰে, প্লেণ্টেশ্যন কৰিব পাৰে, হেণ্ডলুম কৰিব পাৰে, বিভিন্ন প্ৰগ্ৰামবিলাক আমি আৰম্ভ কৰিছোঁ যাতে সেই বৰ্ডাৰ এৰিয়াৰ ইকনমিটো আৰু ইন জেনেৰেল বাট ফ'কাছ টু দ্য বৰ্ডাৰ এৰিয়া সেইখিনি কাম কৰিব পাৰোঁ। ইয়াৰ কাৰণে আমি এই ব্যৱস্থাবিলাক লোৱা হৈছে।